Hey guys, welcome back to my YouTube channel. আৰু আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ এটা ৰেচিপিৰ ভিডিও আৰু আজিৰ ৰেচিপিত আছে চিলি পনীৰ আৰু চিলি পনীৰ কেনেকৈ বনাও মই দেখাবলৈ চেষ্টা কৰিছোঁ। বলক এতিয়া ভিডিওটো আৰম্ভ কৰোঁ। আৰু মই ইয়াত ব্যৱহাৰ কৰিছোঁ জলকীয়া, পিয়াজ, বিলাহী, ক্যাপসিকাম, নহৰু, কৰ্ণফ্লোৰ, পনীৰ আৰু টমেটো সস। কেৰাহীখন পাতি দিছোঁ আৰু এতিয়া গৰম হোৱালৈকে ৰম। আৰু কেৰাহী গৰম হৈ গ'ল আৰু ইয়াতে মই তেল দিছোঁ অলপ। তেলখিনি গৰম হ'ল আৰু মই ইয়াতে এতিয়া জলকীয়া ফালি থৈছিলোঁ, সেই 4টা জলকীয়া মই তেলতে দি দিম আৰু তেলত জলকীয়া দিলে স্মাইলটো ধুনীয়া আহে। আৰু মই ইয়াতে দিম এতিয়া কাটি থোৱা পিয়াজখিনি। ক্যাপসিকামখিনি দিছোঁ। কাটি থোৱা বিলাহীখিনি। আৰু নহৰুখিনি কাটি থৈছিলোঁ, সেয়া নহৰুখিনি দিছোঁ। এতিয়া অলপ লৰাই 10 মিনিট মানৰ কাৰণে মই এইখিনি ঢাকি থম। এইটো 10 মিনিট হৈ গ'ল আৰু চাওক অলপ কালাৰটো উঠিছে। ইয়াতে মই এতিয়া নিমখ দিম, আপোনালোকে সোৱাদ অনুযায়ী নিমখ দিব। অলপ হালধি, আৰু মই ইয়াতে মছলা ব্যৱহাৰ কৰিম। জিৰা গুড়ি অলপ দিছোঁ, ৰেড চিলি অলপ আৰু পনীৰ মছলা অলপ মই ব্যৱহাৰ কৰিছোঁ। আৰু মই টমেটো সস অলপ দি দিছোঁ ইয়াতে। মই ইয়াতে এতিয়া দিম পনীৰখিনি দি দিছোঁ। আৰু মই পনীৰখিনি ফ্ৰাই কৰি লোৱা নাই, আপোনালোকে নিজৰ অনুযায়ী ফ্ৰাই কৰি ল'বও পাৰে নল'বও পাৰে। চিলি পনীৰ বনাওঁতে খুব সময় নালাগে, খুব কম সময়ৰ ভিতৰতে এই ৰেচিপিটো হৈ যায়। আপোনালোকেও ট্ৰাই কৰি চাব আৰু কমেণ্ট বক্সত জনাব কেনেকুৱা হৈছে। আৰু কৰ্ণফ্লোৰ অলপ ল'ম, আধা চামুচ কৰ্ণফ্লোৰ লৈছোঁ। পানী অলপ দিছোঁ, পানী অলপ দি গুলি ল'ম।
কৰ্ণফ্ল'ৰখিনি দি দিছোঁ। এয়া হৈ গ'ল আৰু কমেণ্ট বক্সত নিশ্চয় জনাব কেনেকুৱা পাইছে। মোৰ চেনেলটো লাইক, শ্বেয়াৰ, কমেণ্ট নিশ্চয় কৰিব, লগতে ছাবস্ক্ৰাইব কৰি দিব।